কারণ তোক মোর ভাল লাগে মোর বুকৰ ফুল হৰি পৰে হেল্ল' নমস্তে আসসালামু আলাইকুম মাই সমীৰ গ্ৰহ ৱেলকাম টু মাই চেনেল এছ এছ ব্লগছ আজি চানডে কি এটা ৰাইট চাইড মাৰোঁ আমি আজি অকণমান গোটেই কাজিনকেইটাৰ লগত ওলাই আহিছোঁ এখানে আছে চ' যাওঁ অকণমান বেছি জোৰে চোৰে নাযাওঁ আমাৰ ঘৰত এটা ইভেণ্ট এটা আছিলে দাদা এটাৰ এংগেজমেণ্ট চ' এনেই সেইকাৰণে চান্স এটা পালোঁ অকণমান পঞ্চৰত্নৰ ফালে যাওঁ গৈ পেলাই এনেই চিন চিন যি পাওঁ চব দেখুৱাই আছোঁ আপোনালোকক চ' ষ্টে কানেক্টেড স্কিপ নকৰিব পালোঁ আমি ব্ৰিজৰ তলত ভাবি আছোঁ যে জলজমা পাহাৰত যাওঁ বুলি কিন্তু গাড়ী তেল নাই বাট অলপ যোগাৰ চোগাৰ মিলাই পেলাই যাওঁ জলজমা পাহাৰখন আৰু দেখাওঁ জলজমা পাহাৰখন কেনেকুৱা আমাক অলপ এইফালে আমাৰ স্পীডৰ ৰাইডাৰ ড্ৰাইভাৰ অলপ যাওঁ আহি গ'লোঁ ব্ৰিজৰ পাৰৰ তেল ডিপু এইট স্পীড চ' এতিয়া তেল ভৰাই আছে তেল ডিপু ভৰাই পেলাই আমি যাওঁ জগিব পাহাৰত গৈ পেলাই যি যি চিন হয় চব দেখুৱাইছোঁ আপোনালোকক কিন্তু আন্ধাৰ হৈ গ'ল দেৰি হৈ গ'ল আহাতে ওলাইছিলোঁ আমি চাৰিটা বজাত ওলাইছিলোঁ কিন্তু দেৰি হৈ গ'ল নেক্সট নাইট হৈ যাব যি হয় আন্ধাৰ হ'লেও দেখোঁ আমি নেক্সট চাইড হ'লে গ'লে আপোনালোক মানে আমাক কিয় নহয় ব'লক যাওঁ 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 চ' এনেকৈ এনেকৈ আহি পাই গ'লোঁ আমি আমাৰ জগিব পাহাৰৰ ৰাস্তালৈ গৈ আছোঁ এতিয়া খোজকাঢ়ি খোজকাঢ়ি উঠিব লাগিব বহুত এতিয়া ভাগৰ লাগি যাব অলপ গৈ থাকোঁ মানুহ আহিছে বহুত ঠাণ্ডাই আজি ক'ব পাৰে মানে দেখা পাইছোঁ বহুত মানুহ আহিছে আজি
সো এইটো হৈছে আমাৰ এনচিয়েন্ট কেভছ জগীবল পাৰ্ক। কিন্তু এদিন যদি ভালকৈ আহিম, যোনদিনা এদিন আহিছে এইটো ভালকৈ গোটেই ডিছক্ৰিপশ্যন দি পেলাই, এক্সপ্লেনেশ্যন দি পেলাই ব্ৰিফলি এক্সপ্লেইন কৰি দেখুৱাম কি কি আছে, কি কি নাই, চব একদম এনচিয়েন্টৰ বিষয়ে। এতিয়া আজি এনেই চিন দেখাম, আজি চাৰি মিনিট আহিছোঁ, কোনো ৰেডি হৈ পেলাই অহা নাই, এনেকৈ এনেকৈ কৈ থাকিম। খাই নাই, ভাগৰ লাগি গ'লে আৰু লাগিব খবৰ, বহুত উঠিব উঠি গৈ থাকিব কাৰণে। এইকেইটা অহাই নাই, এইফালে একদম গোটেই কেমেৰা দেখাই মানে গোটেই একদম ব্ৰিজৰ ভিউটো আছে, সেইটো দেখুৱাইছোঁ মই। চাওক এইফালে চাওক, একদম ব্ৰিজৰ ওচৰ এইটো, সেইটো চাইড, সেইটো পাৰটো আমাৰ হয়, সেইটো বেলেগ পাৰত আহিছোঁ আমি। এই গোটেই নদীখিনি মানে নদী পূৰা বৈ গৈ আছে একদম। সেইখিনি চাই লওক আপোনালোকে। উঠি উঠি একদম ভাগৰ লাগি গৈছে। এই দৌৰিছে, বেয়া দৌৰিছে, একদম টিকাই টিকাই দৌৰিছে, ফাটি গৈছে একদম, ফাটি ফাটি গৈছে। এইকেইটা ইয়াত ফটো শ্বুট কৰিব, আমি গৈ আছোঁ এতিয়া ভিউ দেখাবৰ কাৰণে। সেইটো পাৰে বেয়া খাব লাগিছে, খাই লৈ পেলাই আহিছোঁ একদম, মানে ভাত ভাত একদম খাব লাগিছে। তো চাওক এইপিনৰ ভিউ। তো এইপিনেৰে গ'লে আমি পাম পাথৰ, য'ত চবেই বহি তাত একদম পূৰা ভাইব লৈ সেই পাথৰটোত যাম, বেছি নাযাওঁ, আন্ধাৰ হৈ আহিছে। এদিন আহিম, আহি পেলাই গোটেইটো দেখুৱাম, ইয়াৰে বিষয় চব চব এক্সপ্লেইন কৰি কৰি দেখুৱাম। আজি জাষ্ট এনেই আহিছোঁ, আহিছোঁ বুলি এটা ভাবিলোঁ, এটা ভিডিঅ' এটা ওলাই যাব। চ' আহিলোঁ ইয়াত, বুম ভাল লাগিছে একদম। চাওক নাকি কেনেকুৱা মজা জেগা, আপোনালোকে যদি গোৱালপাৰাত থাকি যদি কিছুমানে মানে ভালে জানে মানুহখিনি, যদি যোনে যোনে নাজানে যদি ইয়াত নাহে, দেন কি কৰি আছে আৰু আপোনালোকে ইয়াত। আৰু গোৱালপাৰাত আহি ডু ভিজিট দিছ প্লেচ, জৈগবা পাৰ্ক। ইয়ো ইয়াত পিকনিক চিকনিকো খাই, কিন্তু ভাইব ল'বৰ কাৰণে এই জেগাটো মজা। আহক বন্ধুৰ লগত আহি পেলাই পাত্ৰ বিন্দাছ ভাইব থকা গান বহি বহি শুনক, একদম মজা। এখন জেগাত যদি আহে একদম এনেকৈ বিন্দাছ গান চান শুনি ভাইব লৈ পেলাই বহিব পাৰে। চ' বাকী ওপৰত নাযাওঁ বুলি ভাবিছোঁ, আন্ধাৰ হৈ আহিছে, আজি জাষ্ট এনেই আহিছিলোঁ। চ' এইখিনিয়ে চাওক পিছফালে ভিউ মোৰ একদম ব্ৰহ্মপুত্ৰৰ কাষত, যোনটো মজা কি একদম মানে ভাষা নাই ইয়াৰ বিষয়ে ক'বলৈ। যদি এইখন জেগা যদি গোৱালপাৰা যদি ভিজিট নকৰে তেনেহ'লে একদম পস্তাই যাব আপোনালোকে একদম। চাওক কেনেকুৱা পৰিৱেশ ইয়াত, সেই পাথৰলৈকে যোৱা যায় তাতো একদম, সেই ইয়াত আৰু এটা পাথৰ আছে তালৈকে গৈ পেলাই দেখুৱাইছোঁ আপোনাক। যাওঁ বহি পেলাই খৰি খৰিয়ে গ'ল। চ' আমি যদি আহোঁ, যেতিয়াই আহোঁ এই পাথৰটোত বহোঁ, বহি পেলাই একদম পূৰা গান চান শুনি পূৰা ভাইব লৈ থাকোঁ, একদম ক'ব লগা কোনো ৱৰ্ডছ নাই ইয়াত এই পাথৰ মানে এই জেগাটোৰ বিষয়ে। একদম
চাওক আপোনালোকে, দেখুৱাই আছোঁ গোটেইখিনি। কিন্তু বেছি দীঘল নকৰোঁ ভিডিঅ'টো, জাষ্ট এনেই আহিলোঁ বুলি বনালোঁ। বেছ এইকেইদিন একো ভিডিঅ' বনোৱাই নাছিলোঁ, এনেকৈ বহি পেলাই আমি পূৰা ভাইব লৈ থাকোঁ। চাওক কি মজা জেগা হয়, এইখন ধুনীয়া, কি মানে ধুনীয়া। বেছি দীঘল নকৰোঁ ভিডিঅ'টো, চ' এদিন আকৌ আহিম, বাৰে বাৰে কৈছোঁ এদিন আকৌ আহিম। আহি পেলাই গোটেই ইয়াৰ যিমানখিনি আছে ইয়াৰ গোটেই এক্সপ্লেনেশ্যনটো ওপৰত এটা বনাম, গোটেই এনচিয়েণ্ট কেনেকুৱা আছিল, কি আছিল, কেনেকৈ বনাল, আকৌ বনোৱাটো মানে নেচাৰেলি হয়, প্লাছ ভালকৈ মানে ডেকৰেট কৰিছে। চ' যদি ভিডিঅ'টো ভাল লাগিছে দেন লাইক কমেণ্ট শ্বেয়াৰ লাইকটো কৰি দিব, আপোনালোকে যিমান ছাপৰ্ট কৰি থাকিব সিমান মোৰে হেল্প হৈ থাকিব আৰু ভাল ভালকৈ ভিডিঅ' বনাব পাৰিম আপোনালোকৰ কাৰণে। চ' ভাল লাগিছে যদি লাইক কমেণ্ট শ্বেয়াৰ মাৰিব, লাইক মাৰিব, কমেণ্টো মাৰিব, যদি কিবা এটা মিষ্টেক হৈছে তাৰ বিষয়ে এটা কমেণ্ট কৰি দিব। আৰু যদি মোৰ চেনেল যদি নতুন আহিছে দেন নতুন ইয়াকে যদি চাই আছে দেন প্লিজ ছাবস্ক্রাইবটো মাৰি দিব আৰু বেল আইকনটো দবাই দিব আহি থাকক গোটেই ভিডিঅ'ৰ কাৰণে। চ' লগ পাইছোঁ আকৌ আপোনালোকক এটা নতুন ভিডিঅ', নতুন জেগা, নতুন টপিক কণ্টিনিউ। চ' বাকী এইখনক বাকী বাই বাই, টেক কেয়াৰ, ভালে ভালে, এণ্ড বুম।